নমস্কাৰ, মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। এইটো কি বস্তু হয় আপোনালোকে ধৰিব পাৰিছেনে? মই ইয়াত এতিয়া দিম নিমখ অকণমান, পিছত জনাই আছোঁ এইটো কি বস্তু হয়। তাৰপিছত দিম হালধি, অলপ পিছতে মই জনাই আছোঁ এইটো কি বস্তু হয়। এতিয়া দি আছোঁ অলপমান কালি জিৰা। এতিয়া দি দিম পিহি লোৱা পিঠাগুড়িখিনি। আপোনালোকে গম পাইছেনে এইটো কি বস্তু? এইটো হ'ল এই কোমোৰাৰ ভিতৰৰ অংশটো যিটো আমি পেলাই দিওঁ, কিন্তু এইটো আমি অতি সহজতে পকোৰা বনাই পেলাই খাব পাৰি। আপোনালোকক যদি এইটো ভাল লাগে আপোনালোকে ট্ৰাই কৰিব পাৰে। মই এতিয়া বনাই দেখুৱাম এইটো কেনেকৈ কি হয় পকোৰাটো হয়। কেৰাহীটো গৰম দিয়া হৈছে। এতিয়া আমি দিম তেল। তেলটো গৰম হ'লে আমি বৰাখিনি পকোৰাখিনি ইয়াতে দি দিম। এতিয়া তেলখিনি গৰম হৈ গৈছে, আমি এতিয়া পকোৰাটো বনাম। তেলত এৰি দি আছে, আপোনালোকে ঘৰত সেইটো নিশ্চয় ট্ৰাই কৰিব, ভাল পাব। খাই পেলাই ধুনীয়া হয়, এটা ইয়াত টেঙা টেঙা এটা খালে টেঙা টেঙা এটা ভাৱ আহে মুখত, সেইটো খাই পেলাই ভাল লাগে। ট্ৰাই কৰিবচোন ঘৰত। পকোৰাখিনি অলপ ৰংচুৱাকৈ ভাজি ল'ব, আমাৰ এইটো হ'লে এতিয়া আমি নমাই ল'ম। আমাৰ পকৰিটো হৈ গ'ল, আপোনালোকে ট্ৰাই কৰিব। এইটো বস্তু হ'ল এই কোমোৰাটোৰ ভিতৰৰ এইটো অংশটোৰ গুটি থকা অংশটো, এইটোৱে এইটো দি বনোৱা হৈছে এই কিখিনি পকৰিখিনি। এইটো বস্তুৰে আপোনালোকে খাৰ খাব পাৰে, শুকান মাছেৰে খাৰ দি পেলাই। এইটো মই বেলেগ দিন এটা ভিডিঅ' বনাই পেলাই দিম। এতিয়া আপোনালোকক যদি এইটো ভিডিঅ' ভাল লাগিছে লাইক কমেণ্ট আৰু শ্বেয়াৰ ছাবস্ক্ৰাইবটো কৰি দিব। নমস্কাৰ।